चाहते हैं कि अगर यहाँ से मार्च कितने का टिकट काउंटर चाहिए आ जाओ चार चार मारुति कार वाला और साथ में बुलेट गाड़ी चलेगा यामा गाड़ी चलेगा তো গাইস এইফালে আমি এইছো নলবাৰী ৰাখা তো আপোনাক ইয়াৰ অকণমান ভিউ দেখাওঁ তো গাইস এয়া হৈছে পুৰা নলবাৰী ৰাখা তো ধুনীয়া ধুনীয়া দোকান আহিছো তো আপোনালোকক অকণমান অকণমান দেখুৱাই আছো আৰু এতিয়া আমি এইছো কিবা খাবলৈকে তো আপোনাক অকণমান দেখুৱাই আছো মই তো চাই দেখোঁ ভিডিঅ'টো মানে চাই থাকিব মানে কণ্টিনিউ কৰিয়েই আছো তো শেষ কৰিম আৰু যিহেতু বহুত দিনৰ একেলগে দেখুৱালোঁ তো আপোনালোকক অকণমান দেখুৱাইছোঁ থিয়েটাৰ চাবা আৰু আজি হৈছে ছেভেন ডে তো মোৰ গাইজ থিয়েটাৰ চব পাৰ্টনাৰ এইটো তো এতিয়া আমি গৈ আছোঁ ৰাস্তাইদি আপোনালোকক অকণমান অকণমান দেখুৱাই গৈ আছোঁ কাইলৈ আপোনালোকৰ সন্মুখত আমাৰ গৌৰৱ উজ্জ্বল দ্বিতীয় তথা বিদায় নিশা এই বিদায় নিশাত আমি দুটাকৈ দৰ্শনী প্ৰদৰ্শন কৰিম প্ৰথম দৰ্শনী সন্ধিয়া ঠিক 5:30 যোৱাৰ লগে লগে আৰু দ্বিতীয় দৰ্শনী নিশা ঠিক 8:00 গুৰুজনক আমি পোহপাল দিম এই নাটসমূহৰ যোগেদি আমি সেই ধৰ্ম তোহাই দিয়া ধৰ্ম নকৰিব